দেওবন্দী বেৰেলভি শিয়া সুন্নি আৰু কিমান দিন চলিব আমি এনেদৰে আমি কি কৰিছোঁ নিজকে দুৰ্বল কৰি আছোঁ যিসকল ইছলামৰ দুশ্মন তেওঁলোকৰ লগত আমি তেওঁলোকৰ নজৰত আমি একেবাৰে দুৰ্বল হৈ গৈ আছোঁ তেওঁলোকে আৰু সুবিধা পাই আছে পাৰিলে তাত এই এখতলাফ যিটো মতানৈক্য আন্দোলনী এখতলাফত তেওঁলোকে হাৱা দি আছে তোমালোকে লাগি থাকা তোমালোকে ভিতৰি ভিতৰি শিয়া সুন্নি লাগি থাকা তোমালোকে যুদ্ধ কৰি থাকা আৰু তোমালোকে আচল কথাত তোমালোকে আগবাঢ়ি নাযাবা ইছলামৰ ৰিয়াসত কায়েম কৰিবৰ কাৰণে তোমালোকে বয়তৰ ওপৰত আক্ৰমণ কৰিবৰ কাৰণে কোনে ভৰকাইছিলে মানুহ য়েজিদৰ হাতত তেওঁলোকে বয়ত নকৰাৰ কাৰণে বাকী মুছলমানসকলক মুছলমান সৈন্য বাহিনীক তেওঁলোকে বিপথে পৰিচালিত কৰিছিলে যে এই হুছেইন আৰু তেওঁৰ আহলে বয়ত দিনৰ পৰা খাৰিজ হৈ গৈছে তো দিনৰ পৰা যেতিয়া খাৰিজ হৈ গৈছে বুলি প্ৰচাৰ চলালে তেওঁলোকৰ ওপৰত ব্লেম দিলে তেওঁলোকৰ ওপৰত অপবাদ দিলে অভিযোগ কৰা হ'ল তেওঁলোকৰ ওপৰত বাৰম্বাৰ তেতিয়া মুছলমান সৈন্যসকল হজৰত হুছেইন ৰাদিয়াল্লাহু তাআলা আনহু আৰু হজৰতে ৰসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ আহলে বয়তৰ লগত যুদ্ধ কৰিবৰ কাৰণে ৰাজি হৈছিল হজৰত হুছেইন ৰাদিয়াল্লাহু তাআলা আনহু তো আচলতেতো তেওঁ ৰসুলৰ নাতিয়ে আছিলে সাহাবা আছিলে আৰু তেওঁ পক্কা মুছলমান আছিলে তেওঁ সহি ৰাস্তাত আছিলে সিধা ৰাস্তাত আছিলে তাৰ পৰিৱৰ্তে য়েজিদৰ যি সৈন্য বাহিনী আৰু য়েজিদ তেওঁলোকেহে কি আছিলে ভুল পথত আছিলে সিৰাতে মুস্তাকিমত এই হজৰতে হুছেইন ৰাদিয়াল্লাহু তাআলা আনহুৱে আছিলে তো কি কাৰণে হৈছিলে সেইটো যি কাৰণে হৈছিলে আজিও সেই কথাটো আমাৰ মাজত আমাৰ সমাজত আজিৰ মুছলমানৰ মাজত এই বিষয়টো আৰু যুগ যুগ ধৰি এই বিষয়টো চলি আহিছে আৰু আজি এনেধৰণে এই বিষয়টো ভয়ংকৰ পৰিস্থিতিলৈ গতি কৰি আছে যিটোৰ দ্বাৰা এনেকুৱা খানা জংগী আৰু মুছলমানৰ মাজত আত্মকন্দল আৰু গৃহকন্দলৰ সৃষ্টি কৰি আছে চাওক আজি আমাৰ মুছলমানৰ মাজত শিয়া সুন্নি দেওবন্দী বেৰেলভি আহলে হাদিস আহলে কোরআন বিভিন্ন ধৰণৰ ফিৰকা আছে আৰু তেওঁলোকে কি কৰে এটা আনটোৰ ওপৰত গালি গালাজ এটা আনটোক কাফিৰ বুলি ফতোৱা দিয়ে এটা আনটোক মুছলমান নহয় বুলি তহঁতে সিধা ৰাস্তাত নাই বুলি গালি গালাজ কিবা কিবি বহুত চলি আছে দেওবন্দী বেৰেলভি শিয়া সুন্নি আৰু কিমান দিন চলিব আমি এনেদৰে আমি কি কৰিছোঁ নিজকে দুৰ্বল কৰি আছোঁ যিসকল ইছলামৰ দুশ্মন তেওঁলোকৰ লগত আমি তেওঁলোকৰ নজৰত আমি একেবাৰে দুৰ্বল হৈ গৈ আছোঁ তেওঁলোকে আৰু সুবিধা পাই আছে পাৰিলে তাত এই এখতলাফ যিটো মতানৈক্য আন্দোলনী এখতলাফত তেওঁলোকে হাৱা দি আছে তোমালোকে লাগি থাকা তোমালোকে ভিতৰি ভিতৰি শিয়া সুন্নি লাগি থাকা তোমালোকে যুদ্ধ কৰি থাকা তোমালোকে দেওবন্দী বেৰেলভি লাগি থাকা আৰু তোমালোকে আহলে হাদিস আহলে কোরআন দেওবন্দী সালাফি বিভিন্ন ধৰণৰ এখতলাফত তোমালোকে ভুগি হৈ থাকা আৰু তোমালোকে আচল কথাত তোমালোকে আগবাঢ়ি নাযাবা ইছলামৰ ৰিয়াসত কায়েম কৰিবৰ কাৰণে তোমালোকে আগবাঢ়ি নাযাবা তোমালোকে নিজৰ মাজত গৃহকন্দলত লিপ্ত হৈ থাকা আৰু ইয়াত লাগিলে আমি পইচা পাতি দি সহায় কৰিম ইছলাম দুশ্মনসকলে আজি ইজৰাইলীকে কওক আপুনি আমেৰিকাকে কওক ইহুদ নাছাৰাসকলক আপোনালোকে চাওক তেওঁলোকে ইয়াত সহায় কৰি আছে মুছলমানৰ আপসী এখতলাফ মুছলমানৰ আন্দোলনী গৃহকন্দলত তেওঁলোকে হাৱা দি আছে তেওঁলোকে টকা পইচা দি সহায় কৰি আছে আৰু আমি কি কৰিছোঁ মছজিদৰ মিম্বৰত বহি এইজন বেৰেলভি এইজন দেওবন্দী এইজন আহলে হাদিস এইজন আহলে কোরআন বুলি সকলোকে কাফিৰ বুলি ফতোৱা দি আছোঁ সেই কথাটোৱে কৰিছোঁ যিটো কথা ময়দানে কাৰবালাত যুদ্ধ কৰিবৰ কাৰণে কাফিৰসকল মুছলমানসকলক মুছলমানৰ বিৰুদ্ধে যুদ্ধ কৰিবৰ কাৰণে আল্লাহ ৰসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ নাতিৰ বিৰুদ্ধে যুদ্ধ কৰিবৰ কাৰণে আমাদা কৰিছিল এই কথাটোৱেই গতিকে আমি কোনফালে গৈ আছোঁ আমি কোন বাটেদি গৈ আছোঁ আমি এই এখতলাফবিলাক শেষ কৰিব লাগে আমি দেওবন্দী বেৰেলভি এইবিলাকৰ এখতলাফ শেষ কৰিব লাগে আজি চাওক আপোনালোকে মোৰ বেৰেলভি বন্ধু আছে আহলে হাদিস বন্ধু আছে মই এগৰাকী দেওবন্দৰ মক্তবে ফিক্ৰ দেওবন্দী স্কুল অফ থটত বিশ্বাসী বা তেওঁ সেই স্কুল অফ থটত চলাতে তাতেই পঢ়া শুনা কৰা মই এজন ব্যক্তি হয় কিন্তু মোৰ বেৰেলভি বন্ধু বহুত আছে আজি যিটো মই টুপি পিন্ধিছোঁ এই টুপিটো মোক এজন বেৰেলভি বন্ধু তেওঁ বেৰেলভি মক্তবে ফিক্ৰৰ লগত সম্পৰ্ক তেওঁ বেৰেলভি স্কুল অফ থট যাক কোৱা হয় বেৰেলভি স্কুল অফ থটৰ লগত তেওঁৰ সম্পৰ্ক কিন্তু তেওঁ এইটো মোক উপহাৰ দিছে তেওঁ মোক এইটো গিফ্ট কৰিছে মই কিন্তু খুব আন্তৰিকতাৰে এই গিফ্টটো গ্ৰহণ কৰিছোঁ আৰু মই তেওঁক আমি যি পিন্ধোঁ আমাৰ দেওবন্দীসকলে যি পিন্ধোঁ তেওঁক তেনেকুৱা এটা টুপি মই গিফ্ট কৰিছোঁ তেওঁ এইটো আন্তৰিকতাৰে পিন্ধে আমি এই এখতলাফবিলাক শেষ কৰিব লাগিব আমি আন্দোলনী যিটো আমাৰ ভিতৰুৱা আমাৰ যিটো ফুৰুই এখতলাফ আমি ফুৰুই এখতলাফবিলাক আমি দূৰ কৰিব লাগিব এখতলাফ কিহত হয়
মতানৈক্যবিলাক কিহত হয়? এই যে আমি এতিয়া ফটোৱা দি থাকোঁ অমুক কাফিৰ তমুক কাফিৰ, এইবিলাক কিহৰ কাৰণে হয়? হজৰতে মুফতি শহীদ আহমদ পালনপুৰী ৰহমতুল্লাহ আলাইহি, আমাৰ উস্তাদ, আমাৰ হাদিছৰ উস্তাদ, দাৰুল উলুম দেওবন্দৰ জ্যেষ্ঠ এগৰাকী উস্তাদ শ্বেখুল হাদিছ, তেখেতে কৈছিলে যে এখতেলাফ যিবিলাক আছে, আমাৰ মাজত যিবিলাক এখতেলাফ আছে, যিবিলাক মাছাইলৰ মাজত, সৰুই মাছাইলৰ মাজত এখতেলাফ আছে, মতানৈক্য আছে, সেইবিলাক মাত্ৰ 20% মাছাইল। কিন্তু যিবিলাক উচুলি মানে মাছাইল, যেনেকৈ আল্লাহক এক বুলি মানা ইমান, নামাজ যে পঢ়িব লাগিব সকলো একমত, ৰোজা যে ৰাখিব লাগিব সকলো একমত, ইমান যে আমাৰ আল্লাহৰ ওপৰত ইমান আনিব লাগিব সকলো একমত, নামাজ ৰোজা আদি পঢ়িবই লাগিব, জাকাত দিব লাগিব সকলো একমত, হজ কৰিব লাগিব সকলো একমত, কেনেকৈ কৰিব লাগিব, কিছুমান মাছাইলৰ ক্ষেত্ৰত আমাৰ কামটো আমি কেনেকৈ কৰিম, সুন্নতি কামবিলাকত যে এইটো কৰিলে এইটো সুন্নত আল্লাহ ৰাছুলে কৰিছিলে এইটো এনেকৈ, আৰু কিছুমান কাম এনেকৈ কৰিছিলে, এনেকৈ কৰা নহয় এনেকৈহে কৰিব লাগিব, এই সুন্নতবিলাকত এখতলাফ। আমি এইবিলাকত লাগি আমাৰ আজি আমাৰ গোটেই দিন বৰবাদ কৰি দিছোঁ। কিন্তু নামাজ যে পঢ়া নাই, বহুত মুছলমান আছে, লাখ লাখ মুছলমানে নামাজ পঢ়া নাই, লাখ লাখ মুছলমানে ৰোজা ৰখা নাই, লাখ লাখ মুছলমানে জাকাত আদায় কৰা নাই, সেইবিলাকৰ ওপৰত আমাৰ কোনো ভ্ৰক্ষেপ নাই, আমি সেইফালে দৃষ্টি কৰা নাই। কিন্তু এজন দেওবন্দী এইফালেদি গৈ আছে, বেৰেলুৱে যদি চাইছে, কিছুমান বেৰেলুই এনেকুৱা আছে, বহুত বেৰেলুই মানুহ আছে, বহুত ভাল মানুহ আছে, তেওঁলোক মই জানো, আলহামদুলিল্লাহ, তেওঁলোকে এই ক্ষেত্ৰত কোনো কথা নহয়, নিজৰ কাম যেনেকৈ কৰিছে তেওঁলোকে কৰি আছে। দেওবন্দী আৰু বেৰেলুইৰ মাজত যিটো এখতলাফ, বহুত দীঘলীয়া এখতলাফ পাৰ হৈ গৈছে, মই সেইবিলাক কথা ক'বলৈ নাযাওঁ। বহুত বেৰেলুইসকলে দেওবন্দীসকলক বহুত গালি গালাজ কৰিছে, আমি সেইবিলাক কথা নকওঁ। আহক আমি সকলো এক হওঁ, আজি মুছলমান সকলো এক হ'বই লাগিব। আজি আমাৰ প্লেটফৰ্ম, এটা প্লেটফৰ্মত সকলো আগবাঢ়ি যাব লাগিব। আল কুফৰু মিল্লাতুন ৱাহিদা ৱাল মুছলিমু উম্মাতুন ৱাহিদা, আমি সকলো মুছলিম উম্মাতুন ৱাহিদা ৱাল কুফৰু মিল্লাতুন ৱাহিদা, মোক কথাটো মনত ৰাখিব। গতিকে আমি সকলো একগোট হ'ব লাগিব, সকলো এক হৈ আগবাঢ়িব লাগিব। যদি আমি নিজৰ মাজতে গৃহকন্দলত লাগি থাকোঁ, তেতিয়াহ'লে কিন্তু আমাৰ নিস্তাৰ নাই, আমি ধ্বংসৰ পথলৈ গৈ আছোঁ। যে ফুৰুই এখতলাফ মাত্ৰ 20% মাছাইলত সুন্নত হয় নে নহয়, এইটো সুন্নত এনেকৈ হয়, সেইটো সুন্নত এনেকৈ হয়, তাত এখতলাফ। দেওবন্দী আৰু বেৰেলুইৰ মাজত এখতলাফটো হৈছে যে এওঁলোকে কেয়ামে মিলাদ কৰে, আমি কেয়ামে মিলাদ নকৰোঁ। দেওবন্দীসকলে কেয়ামে মিলাদ নকৰে আৰু বেৰেলুইসকলে কেয়ামে মিলাদ কৰে। কেয়ামে মিলাদটো কি? তেওঁলোকে ভাবে যে আমি যেতিয়া দৰুদ শৰীফ যে পঢ়িব লাগিব, তাত দেওবন্দীও একমত আৰু বেৰেলুই একমত। দৰুদ শৰীফ সকলোৱে পঢ়িব লাগিব, দৰুদ শৰীফত বহুত ফজিলত আছে, সকলো একমত। কিন্তু কেনেকৈ পঢ়িব লাগিব তাতে এখতলাফ। দেওবন্দীসকলে কয় নহয় বহি পঢ়িলেই হ'ল, কিন্তু বেৰেলুইসকলে কয় নহয় থিয় হৈ পঢ়িলে তাত সৱাব বেছি। আল্লাহ ৰছুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সেই মজলিছত, যিখন মজলিছত আল্লাহ ৰছুল সাল্লামৰ গুণানুকীৰ্তন কৰা হয় আৰু দৰুদ শৰীফ পাঠ কৰা হয়, সেইখন মজলিছত আল্লাহ ৰছুল সাল্লামৰ ৰুহটো আহি পায়। তো তেওঁলোকৰ সেইটো আকিদা, তো তেওঁলোকে সেইটো আকিদা লৈ আছে, তাততো আমাৰ কাজিয়া কৰাৰ কোনো প্ৰয়োজন নাই, কাজিয়া কৰিব নালাগে। তেওঁলোকে কৰিছে, তেওঁলোকক কৰিব দিয়ক। পাৰিলে যদি আমাৰ যিটো ইমান, আমাৰ যিটো য়াকিন, আমাৰ যিটো থট, সেই থটটো তেওঁলোকৰ আগত বৰ্ণনা কৰিলোঁ আৰু কিবা দলিল থাকিলে দিলোঁ, হৈ গ'ল। যে তেওঁলোকক দলিল দিলোঁ যে নহয় আল্লাহ ৰছুল সাল্লামে এনেকুৱা কৰিবলৈ আমাক মনা কৰিছে। ৰছুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কৈছিলে যে এনেকৈ তোমালোকে মোৰ সন্মানৰ কাৰণে থিয় নহ'বা, কিয়নো আগৰ দিনৰ ইহুদ নাছাৰাসকলে তেওঁলোকে এজনে আনজনৰ এহতেৰামৰ কাৰণে, সন্মানৰ কাৰণে থিয় হৈ যায়, আৰু এই থিয় হৈ যোৱাটো এটা শিৰকৰ নামান্তৰ বুলি আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা কৰিছিলে, যাৰ কাৰণে আমি কাৰোবাৰ সন্মানৰ কাৰণে থিয় হ'ব নালাগে বুলি ৰছুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কৈ গৈছে। গতিকে সেইটোৱে আমাৰ দলিল যে নবী কৰিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেতিয়া নিজেই মনা কৰি থৈ গৈছে, তেনেহ'লে আমি কিয় তেওঁৰ সন্মানৰ কাৰণে থিয় হওঁ? তেওঁৰ ওপৰত আমি দৰুদ পঢ়োঁ, আন্তৰিকতাৰে পঢ়োঁ, অন্তৰেৰে পঢ়োঁ, তেওঁৰ ওপৰত আমাৰ মহাব্বত আছে, সেই মহাব্বত আমি বহি দৰুদ শৰীফ পঢ়ি জাহিৰ কৰোঁ, এজাহাৰ কৰোঁ। এইটোৱে আমাৰ দলিল। গতিকে আমাৰ দলিল আমি তেওঁলোকৰ ওচৰত বয়ান বৰ্ণনা কৰোঁ। তেওঁলোকে যদি নামানে, তাত আমাৰ কাজিয়া কৰাৰ কোনো প্ৰয়োজন নাই। আমি ভাই ভাই হৈ মুছলমান হিচাপেতো সকলো এক। আৰু এটা কথা মনত ৰাখিব লাগে, যিসকলে মুছলমানৰ মাজত ফুট এখতিয়াৰ কৰে, মুছলমানৰ মাজত এখতলাফ পয়দা কৰে, যে তেওঁলোকৰ আল্লাহ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামৰ দৰবাৰত কোনো স্থান নাই। গতিকে সকলো মুছলমান আমি ভাই ভাই হৈ যাওঁ। আহক এই টুপিটো পিন্ধি মই এটা পায়গাম সকলোকে দিব বিচাৰিছোঁ। আমাৰ হজৰত মৌলানা তাৰিক জমিল সাহাব দামাত বৰকাতুহুমুল আলিয়া, তেখেতে বাৰে বাৰে এই কথাটো কৈছে। মুফতি তাকি উছমানী সাহাব বাৰে বাৰে কৈছে। আমাৰ দাৰুল উলুম দেওবন্দৰ যিসকল
হিন্দুস্তানৰ ডাঙৰ ডাঙৰ উলামা জ্যেষ্ঠ আলিম কৈছে আমাৰ এতিয়া আমাৰ আপচি এখতলাফাতবিলাক আমাৰ পাহৰি আমি কেনেকৈ আমাৰ মুছলিম উম্মাহ আমি আগবাঢ়ি যাব পাৰোঁ তাৰ চিন্তা কৰিব লাগে গতিকে আহক আমি এই শিয়া সুন্নিৰ এখতলাফ পাহৰি আমি দেওবন্দী বেৰেলৱী এখতলাফ পাহৰি আমি সকলো মুছলমান ভাই ভাই হৈ আমাৰ যি সমাজখন অধপতনে যাবলৈ ধৰিছে এই সমাজখনক আমি এজন মুছলমান হিচাপে মানে এই ধ্বংসৰ গৰাহৰ পৰা আমি তুলি চিধা ৰাস্তাত চিৰাতে মুস্তাকিমৰ ওপৰত মানে চলাই নিবৰ কাৰণে আমাৰ যুৱ প্ৰজন্মক আমি চিধা ৰাস্তাত প্ৰদৰ্শন কৰিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব